আমাৰ ইয়াত ফাংচন হৈ আছে গাইজ, ইয়াৰ ৰাস্তাতে চাউণ্ড চেক কৰি আছে গাইজ। হেল্ল' নমস্কাৰ, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আজি আমি কৰিব গৈ আছোঁ এটা ফটোশ্বুট, আৰু এতিয়া মই মানে আধা মেকআপতে মই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ। চাইছেনে, আমি মেহেন্দিৰে আমি জেতুকা বনাই দিছোঁ। এইবাৰ মানে সময় মিলা নাই এতিয়ালৈকে। জেতুকা লগাম, বিহুটো জেতুকা লগাব লাগে। এইফালে আমাৰ লগত ভাইও আহিছে। এই ছেটযোৰৰ লগত শ্বুট কৰিম, যিযোৰ মই নিজে বনাইছোঁ, নিজে ডিজাইন কৰিছোঁ, বহুত কষ্ট কৰিছোঁ। কিন্তু ইয়াতে মোৰ জিলিমিলিকটো এয়া লগাব থাকি গ'ল। হ'লেও মানে এইখিনি মানে নেদেখাকৈ কোচ বনাই পিনে ল'ম, তেনেকুৱাকৈ মানে শ্বুট কৰিম। কাৰণ বিহু পৰহিৰ পৰা হ'ল আৰু টাইম নাই। আৰু আমাৰ ঘৰত আজি মিস্ত্ৰীও আছে, তাৰপিছত আজি বক্সৰো চাউণ্ড চেক কৰি আছে, দোকানো খোলা। মানে হ'লেও মানে কৰিব গৈ আছোঁ ফটোটোৰ, কাৰণ বিহু ন। আৰু মোৰ ইয়াৰ চাৰ্জৰ নামত চাৰ্জ থকা বুলি পিনে ভাবি আছিলোঁ যেনে মোবাইলটো। এতিয়া মই ফটাফট মেকআপ চেকআপ কৰি লওঁ, তাৰপিছত ধুনীয়াকৈ লগ পাই আছোঁ। এইযোৰ হ'ল মই নিজে বনোৱা মেখেলা চাদৰযোৰ। এতিয়া গোটেইখিনি মই প্লেট লগাই আছোঁ, এইযোৰে পিন্ধিম মই। গাইজ, আমাৰ ফালে কপৌ ফুল হোৱাই নাই, গতিকে এয়া তগৰ ফুল তাই মোক বান্ধি দিছে। এতিয়া এডালকে মই খোপাত মেনেজ কৰি ল'ম। পুৰা ফাইনেলি ৰেডি হ'লোঁ, কিন্তু এতিয়া ফুলটো লৈ যাম বুলি ভাবিছোঁ। মই ঘৰত আছিলে ফুল, এতিয়া ইয়াতে মানে গামোচা বন্ধা নাই, গামোচা বান্ধিবৰ কাৰণে কওঁ, যদি বান্ধি দিয়ে এতিয়া লৈ যাম মই ফুলটো। হেল্ল' এই গামোচাখন বান্ধি দি না, গামোচাখন আমি পুৰা ৰেডি হৈ গ'লোঁ। এইফালে আমাৰ ঢোলটো আমাৰ সীমান্তই ৰেডি কৰি দিলে, থেংক ইউ দেই। তাৰপিছত এয়া কাকাই এয়া চাব পাৰে। কাকা কি কৰি আছা? কাকা চাউণ্ড অলপমান চাউণ্ড চেক কৰি আছে বোলে, আৰু তই অকণমান বেছিকৈ নেকি কায়ে ই বোলে অকণমানকৈ বোলে সি বোলে ই বেছিকৈ মানে অকণমান চেক কৰি আছে। সিফালে চাব পাৰে, এনেকুৱাকৈ ওলাই লৈছে আৰু বাহিৰতে। আমি এতিয়া যাবৰ কাৰণে ওলালোঁ, ওলা হ'লে আৰু আমি লৈছোঁ বিহুৰ কাৰণে এইটো টকা এটা লৈছোঁ। নাচিম আমি ইয়াতে, নাচিম আমি। আমাৰ ইয়াত ফাংচন হৈ আছে গাইজ, ইয়াৰ ৰাস্তাতে এয়া চাব পাৰে। তাৰপিছত এতিয়া ঢোলটো লৈ যাওঁ, এতিয়া কেনেকুৱাকৈ লৈ যাওঁ, এই মানুহ চাম আৰু বহুত ঠিকছে মানুহ আছে। খোপা উলটিল, তই কি খোপা বান্ধি দিছা? এয়া মোক ভাইয়ে বেয়া খোপা বান্ধি দিছে গাইজ। ভাইৰ খোপাটো দেখা দি আছোঁ এইয়া, মানে টাইম নাই। মই মানে আকৌ আমাৰ এই মুনুহঁতক কিবা গিফ্ট আনিছিলোঁ, সেইবিলাক মই দিব গ'লোঁ মানে পুখুৰী পাৰত। তেনেকুৱাকৈ তাৰমানে সময়টো কমকৈ মানে মিল নাখালে সময়টো। এতিয়া আমি ওলাই দিওঁ আৰু এতিয়া আমি ওলালোঁ পুখুৰী পাৰত। একদম মাতটো ইয়াতে ইক' হৈছে জানেনে। এই আমাৰ লগত কিঞ্জল মাইনাও আহিছে। ৰাতিপুৱা তাৰমানে কিঞ্জলহঁতকে দি আছিলোঁ কিবা কিবি ন। কিঞ্জল কি দিলোঁ কোৱাচোন? লুডু। মানে মই 3.5 লাখ ছাবস্ক্ৰাইবাৰ্ছ কমপ্লিট হ'লে কিবা এটা দিম বুলি পিনে ভাবিছিলোঁ। তাকে আজি 3.5 লাখ হ'ল আৰু কেইদিনমান আগত। তাৰপিছত অৰ্ডাৰ কৰি দিলোঁ, তাৰপিছত আহি পেলাই যোৱাকালি আৰু আজি দি দিলোঁ চবকে। ভাল লাগিছে নাই? এতিয়া আমি সেইটো ঠাইত গৈ আছোঁ, সেইটো লোকেশ্যনত। আমাৰ ভাইৰ পাগলীয়ে মোক উঠাই লৈ গৈ আছে। আমাৰ ভাইৰ পাগলী খোপাটো পাগলীয়ে লাগিছে। আৰু মোৰ চুলি কি চাব মানে ইমানেই ধুনীয়া। মানে বাকী অকণমান মেকআপ চেকআপ জানো, কিন্তু তাৰমানে চুলি ষ্টাইলটো অকণমানো নাজানো, সেইকাৰণে খাব লাগি গ'ল। বেচেৰি মোক দাঙি লৈ আহিছে মোৰ ডাঙৰ বাইদেউ আৰু মই ভণ্টি। বাৰ লগত এতিয়া গৈ আছোঁ। মানে আমি মই যদি তাইক বা বুলি মাতোঁ, তাই লাজ পায় তাৰমানে, সেইকাৰণে মই তাৰমানে নাম কাঢ়ি পিনে মাতোঁ। হয়নে নহয়? এই মোতকৈ 6 বছৰ ডাঙৰ লাগেনে? ডাঙৰ নালাগে, দেখাত তাই সৰু গতিয়া তাৰমানে। তাৰপিছত ডিগ্ৰী হায়াৰ ছেকেণ্ডেৰী ফেইল কৰি থাকে বাৰে। তাৰপিছত তেনেকুৱাকৈ এতিয়া তাই পাইছেগৈ ডিগ্ৰী 6 সেইটোৱে। হেল্ল' গাইজ, এই আমাক জোকাইছে বাটতে পাই, ডেকা ল'ৰাই জোকাইছে, কিন্তু বিয়াৰ হৈ আছে তহঁতে। এয়া আমাক বাটতে পাই ডেকা ল'ৰাই জোকাইছে, আকৌ চিনি নাপাওঁ এইকেইটা। বাই নাম্বাৰটো নিদিওঁ গাইজ। এতিয়া আমি এই ঠাইডোখৰতে শ্বুট কৰিম। আমি এয়া গামোচা লৈছোঁ, মানে চেনেক গামোচা দিয়া নিচিনাকৈ আমাৰ উঠিব লাগিবতো। তাৰপিছত এইফালে ঢোল আৰু এইডাল গছ মানে মোৰ ফেমাছ। ইয়াতে মই পচ কৰিছিলোঁ। তাৰপিছত এই কেমেৰামেন আছিল দেই সেইদিনাখন। কেমেৰামেন বেলেগ নাই আৰু, মোক তাই উঠাব, তাইক মই উঠাম, তেনেকুৱাকৈ দে।
বেয়া হ'ল তেনেকুৱাতে চাব পাৰি আমি বহুত ধনী মানুহ যে সেইকাৰণে আমি আইফোন একদম প্ৰত উঠিছোঁ এয়া চাব পাৰি এয়া আমাৰ ভাইও ধুনীয়া আমাক দেখি পিনে আমাক ফলো কৰিছে গাইছ এ ফলো কৰিছে কি रील्स बनाने के लिए आया था बारिश हो गया ताकेतो बहुत বেয়াকে বৰষুণ দিলে জানে আৰু আমি আহিও পাইছো ঠিকে ৰ'দটো গুচি কিনে গ'ল চলো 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 বৰষুণ দিলে গাইস रील्स বনাব আহিছিলো বৰষুণে দি দিলে হা গাইস বিহুৰ শুট কৰিব আহিছিলো বৰষুণে দি দিলে মানে এনে বৰষুণ তেতিয়া পৰা নাইয়ে হা তাৰপিছত আমি যি আহিলো আহাৰ লগে লগে বৰষুণ চলো স্পিড স্পিড হে ভগৱান ইমান বেছি ৰ'দ দি আছিলে তেতিয়াৰ পৰা আহাৰ লগে লগে বৰষুণ মাত্ৰ 5খন নেকি ফটো উঠিব পাৰিলো ৰিলছ এটা বনালো এতিয়া আমি বৰষুণত ভিজি ভিজি গৈ আছো চাব পাৰে নাচনি বহাগৰ নাচনি আৰু আমি কাৰ নজৰ লাগিল মই ইমান ধুনীয়া ফেব্ৰিকৰ কাপোৰযোৰ পিন্ধিছিলো যদি ৰংখিনি গুচি যায় গাইছ সংঘঘৰটোতে ৰৈ দিলো এয়া চবৰে কি জোৰত বৰষুণ দি দিলে ন কেনেকুৱা বিহুৰ শুট কেনেকুৱা ভাল লাগিছিলে আমাৰ লগত আহি তাই বেচেৰি আমাৰ লগত এনে আহিছিল আহি পিনে এতিয়া ফচি আছে তাই সেয়া বৰষুণ আৰু আমাৰ যে বাহিৰতে চাউণ্ডটো যে ওলাইছিলে গোটেইখিনি এতিয়া চাগে কিমান দিগদাৰ হৈছে ভিতৰত সোমাবৰ কাৰণে ইমান বৰষুণ আহি গ'ল হঠাতে সেয়া নংকু নংকু আমাৰ ইয়াৰ ঘৰৰ বক্সবিলাক হা এই কাম কৰিব আহিছিলো কামটো নহয় নেকি কিয় নহয় কাম এইফালে হোৱা নাই এই আমাৰ বক্সবিলাক ওলাই লোৱা এনেকুৱা অৱস্থা মেখেলা চাদৰ যোৰা লেতেৰা লাগি যায় নকৰবি ভাই ইমান কষ্টত বনাইছো মই এইযোৰ লাইন নাই এনেকুৱাই আৰু দুখীয়া মানুহৰ শ্বুট দুখীয়া মানুহৰ ফটো শ্বুট আৰু মানে দুখীয়া মানুহৰ ফটো শ্বুট এনেকুৱাই আৰু না কাৰ আছে না কেমেৰামেন আছে না মেকআপ আৰ্টিষ্ট আছে এয়া আমাৰ নতুনকৈ ঘৰ বনাই থকা আছে